কালি আবেলি মানে ই ৰিক্সা এখন থৈছিলোঁ, এটা কোনো গাড়ীখন আগুৱাইতে, কিন্তু বাবিজা ল'ৰা ই আহি মানে ডাইৰেক্ট একদম আহি থানাত কেছ দি দিছে। আৰু হবলদাৰ হোমগাৰ্ড এটা আনি মোক থানাত মাৰপিট কৰি পেলাই পাক সোমাই থৈ দিছে। আৰু তাৰপিছত আৰু বহুত সময়ত এয়া 300 টকা লৈ পেলাই মোক এৰি দিছে লাষ্ট টাইম। এতিয়া আপুনি এজাহাৰ দিছে নেকি? এতিয়া এজাহাৰ দিয়া হৈছে। ই ৰিক্সাখন তাৰ এজাহাৰ দিছোঁ। আৰু ওপৰত দিছে এয়া পদুম কি নাম ৰুণনাথৰ ওপৰত এজাহাৰ দিয়া হৈছে। কি বিচাৰ কৰে আৰু আপোনাৰ মাৰ ধৰা গৈছে? মাৰ ধৰা গৈছে। আৰু কিমান টকা লৈছে বুলি ক'লে? 300 টকা লৈছে। 300 টকা লৈছে, কিহৰ কাৰণে লৈছে, কি বুলি লৈছে? এইটো বোলে মেডিকেল কৰিব লাগে বুলি লৈছে। আৰু ভাড়া মাৰি আছিলোঁ, ভাড়া মাৰি থাকোঁতে তাৰপিছত লগৰজনে ফোন কৰিলে, বোলে এনেকৈ মোক থানালৈ লৈ আনিলে। থানালৈ আনিলে তুমি আহাচোন বুলি মই গ'লোঁ তালৈ থানাত। থানাত যাই গৈ তাতে বহি থকা মানুহকেইজনক সুধিলোঁ মই, ছাৰ বোলে এনেকৈ এখেতক যে আনিলে কি কাৰণে আনিলে বোলে এনেকৈ তাতে লাপৰা হৈছে। লাপৰা হোৱাত মানে মই থানাত মানে তাতে কাজিয়াও হোৱা নাই, একো হোৱা নাই, কিয় তাকে হেৰি থানালৈ আনিলে এনেকৈ। তাৰপিছত এতিয়া কি কৰিব ছাৰ বুলি ক'লোঁ, কৈছে মেডিকেল কৰিব লাগিব, মেডিকেল কৰিব লাগিব বুলি কৈছোঁ। মই তেতিয়া ক'লোঁ আৰু বোলে মেডিকেল কৰিব লাগে, বোলো কাজিয়া হোৱা নাই, একো হোৱা নাই, কিয় মেডিকেল কৰিব লাগে। তাৰপিছত মই গম পাইছোঁ বোলে ইয়াক মাৰিলে, ইয়াক পুলিচে মাৰিছে। আৰু পুলিচে মাৰাত মইতো নাজানো, তাৰপিছত হোমগাৰ্ডজনে আহি পেলাই কৈছে মোক আৰু বোলে কিবা এটা দিয়া ইয়াক আৰু লৈ যোৱা বুলি ক'লে, এনেকৈ কৈছে। কিমান লৈছে? কিমান লৈছে মানে 300 টকা এটা লৈ আমাক আহিব দিলে আৰু। কি নাম হোমগাৰ্ডজনে? যদুমণি নাথ। যদুনাথ 300 টকা লৈছে। 300 টকা লৈছে, 300 টকা লৈ এৰি দিছে। 300 টকা লৈ এৰি দিছে। ঘটনাটো কিহৰ কাৰণে, কিহৰ কাৰণে লৈ আহিছিলে তাৰ কাৰণে? কিহৰ কাৰণে মানে এনেই বা বজাৰ গাড়ীবিলাক ইয়াতে ৰখাব নিদিয়ে। সি আহি কৰি ৰখালে, বা বজাৰ মানুহ এজন আহিলে, সেই বা বজাৰ মানুহজনক মানে সি লৈ যোৱা ঠাণ্ডা কৈছিলে। এঘণ্টাকৈ মানে লাইন পাতি ৰখি আছে, এতিয়া তাক তেখেতো কিয় লৈ যাব দিব? এঘণ্টাকৈ লাইন পাতি আছে যিহেতু, সি আহি কৰি যে কিয় নিব? আৰু এনেও তাতে বা বজাৰ মানুহক গাড়ীবিলাক তাতে ৰাখিব নিদিয়ে, অলপ দূৰত ৰাখিব দিয়ে, সেইটোৱে গেছটো। মানে তাক ক'লে আৰু গাড়ীখন অলপ আগলৈ দিয়া, আমাৰ গাড়ীবোৰ ইয়াতে ৰখাব, এনেকৈয়ে কৈছে। তাৰ আৰু একো কোৱা নাই। থানালৈ পুলিচ মাতি দিলি, আৰু থানাত ফোন কৰিছে। ফোন কৰি এই হোমগাৰ্ড দুজন আহিল, দুজন আহি এই জিতুক লৈ আনিলে আৰু থানালৈ।